এইটোৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। পানী মিহলিযুক্ত ৰন্ধন গেছ দেখি এতিয়া হতবাক হৈছে এটা প্ৰান্তৰ জনতা, কিয়নো ৰন্ধন গেছৰ চিলিণ্ডাৰৰ ভিতৰত এতিয়া লিটাৰে লিটাৰে পানী ওলোৱাৰ অভিযোগ উত্থাপন কৰিছে একাংশ জনতাই। দবকাত এই ঘটনা সংঘটিত হৈছে। এই ডাঙৰ খবৰটো টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। এফালে মূল্যবৃদ্ধি আৰু আনফালে ৰন্ধন গেছৰ চিলিণ্ডাৰৰ ভিতৰত লিটাৰে লিটাৰে পানী মিহলি হৈ থকাৰ অভিযোগ উত্থাপন হৈছে। সময়ৰ পূৰ্বে শেষ হৈ যায় ৰন্ধন গেছৰ চিলিণ্ডাৰৰ গেছ। যমুনামুখত এতিয়া একাংশ ৰাইজে অভিযোগ উত্থাপন কৰিছে, পানী মিহলি হৈ থকা ৰন্ধন গেছ বিক্ৰী কৰিছে একাংশ এজেঞ্চিয়ে। ৰন্ধন গেছত পানী মিহলি হৈ থকা বুলি অভিযোগ উত্থাপন কৰিছে ৰাইজে, যাৰ ফলশ্ৰুতিত এতিয়া এক প্ৰকাৰ খৰ্গহস্ত হৈ পৰিছে জনতা। চিলিণ্ডাৰৰ ভিতৰত পানী থকা বুলি অভিযোগ উত্থাপন কৰি পৰিস্থিতি হৈ পৰিছে উত্তপ্ত। ৰন্ধন গেছৰ চিলিণ্ডাৰৰ পৰা লিটাৰে লিটাৰে পানী ওলাইছে বুলিও অভিযোগ উত্থাপন কৰিছে একাংশ ৰাইজে। ৰন্ধন গেছত পানী মিহলি হৈ থকা বুলি অভিযোগ উত্থাপন কৰি এতিয়া সৰব হৈ পৰিছে গেছ এজেঞ্চিসমূহৰ বিৰুদ্ধে একাংশ লোক। কেতবোৰ দৃশ্যাংশ টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাইছোঁ। ইয়াত যমুনামুখৰ এটা প্ৰান্তৰ দৃশ্যাংশ, এইটো এটা ৰন্ধন গেছৰ চিলিণ্ডাৰ। সময়তকৈ পূৰ্বেই ৰন্ধন গেছৰ চিলিণ্ডাৰৰ গেছ শেষ হৈ গ'ল বুলি ইতিমধ্যে অভিযোগ উত্থাপন কৰিছিল এইগৰাকী গ্ৰাহকে, আৰু তাৰ পাছতে এইটো ৰন্ধন গেছৰ চিলিণ্ডাৰৰ পৰা লিটাৰে লিটাৰে পানী উলিওৱা এক ভিডিঅ' এতিয়া আহি পৰিছে টাইমেটৰ হাতত। এই দৃশ্যাংশ টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাইছে। ৰন্ধন গেছৰ চিলিণ্ডাৰৰ পৰা এইদৰে লিটাৰে লিটাৰে পানী বাহিৰ কৰিছে এজন গ্ৰাহকে। গেছ টেংকিৰ ভিতৰৰ পৰা এইবোৰ বস্তুহে ওলাইছে, গোটেইখিনি ওলাই নিদিব, আমি দেখুৱাম ডিলাৰত দেখুৱাম। আমি এটা কইনাকে লুটিয়াই চাওঁ নেকি? দিয়ক লুটিয়াই চাওঁ। নাই নাই, এইটো গেছ কোম্পানীয়ে কৈছে কামটো নে কি কৈছে? মই পানী ওলাইছে, এয়া গেছ নহয় নহয়, এয়া দুই নম্বৰী, দুই নম্বৰটো এয়া। গেছ টেংকিৰ ভিতৰৰ পৰা এইবোৰ বস্তুহে ওলাইছে, গোটেইখিনি ওলাই নিদিব, আমি দেখুৱাম ডিলাৰত দেখুৱাম। দিয়ক লুটিয়াই চাওঁ। নাই এইটো গেছ কোম্পানীয়ে কৈছে কামটো নে কি কৈছে? মই পানী ওলাইছে, এয়া গেছ নহয় নহয়, এয়া দুই নম্বৰী, দুই নম্বৰটো। এই দৃশ্যাংশলৈ মন কৰক। এই দৃশ্যাংশ দেখিলে সহজেই অনুমান কৰিব পাৰিব যে একাংশ দুষ্টচক্ৰই কি কাণ্ড সংঘটিত কৰিছে। গেছৰ চিলিণ্ডাৰৰ ভিতৰত পানী মিহলি কৰি গ্ৰাহকক বিক্ৰী কৰি ৰাম ঠগন সোধা হৈছে। এফালে মূল্যবৃদ্ধিৰ মাধমাৰ আৰু আনফালে এনেধৰণৰ দুই নম্বৰী কাম কাজ সম্পাদন কৰিছে বুলি এক প্ৰকাৰ অভিযোগ উত্থাপন কৰিছে গ্ৰাহকে। আৰু এইদৰেই এটা চিলিণ্ডাৰৰ ভিতৰৰ পৰা লিটাৰে লিটাৰে পানী ওলোৱাক লৈ এতিয়া সৰ্বত্ৰে চৰ্চা আৰম্ভ হৈছে, আৰু তাৰ মাজতে দেখিবলৈ পোৱা গৈছে যমুনামুখত এতিয়া একাংশ ৰাইজে ক্ষোভ প্ৰকাশ কৰা পৰিলক্ষিত হৈছে। এই দৃশ্যাংশ পুনৰবাৰ দেখুৱাইছোঁ। দিয়ক লুটিয়াই চাওঁ। নাই নাই, এইটো গেছ কোম্পানীয়ে কৈছে কামটো নে কি কৈছে? মই পানী ওলাইছে, এয়া গেছ নহয় নহয়, মানে যোৱা তিনিদিনমান হ'ল আমি ভাত বনাই থকা অৱস্থাত গেছটো শেষ হ'ল। গেছটো শেষ হোৱাৰ পিছত আমি কেতিয়াবা লৰাই চাওঁ, শেষ হৈছেনে নাই ভালকৈ চাবলৈ লৰাই চাওঁ। লৰাই চাওঁ কি যে তলত আছে, লিকুইডটো আছে, তাৰমানে গেছটো থাকিব লাগিছিল, কিন্তু বাৰ্ণাৰটো নজ্বলা হৈ গ'ল। তাৰপিছত আমি নতুন গেছ আনিলোঁ, নতুন গেছ অনাৰ আগতে চালোঁ গেছটো, গেছটো মানে উল্টা কৰি আমি হেৰি কৰি চালোঁ যে কিবা আছে নেকি, চাওঁ কি ক'লা ক'লা পানী ওলাইছে বহুত, মোটামুটি 5-6 লিটাৰ 4 লিটাৰ এনেকুৱা পানী ওলাইছে আৰু। গতিকে মই ক'ব বিচাৰোঁ যে এইটো বস্তুটো আচলতে এইটো গেছৰ কোম্পেনীৰ কাম হ'ব, য'ত গেছটো মেনুফেকচাৰ কৰে, ৰিফিলিং কৰে, তাৰে কাম হ'ব। গতিকে চৰকাৰক মই জনাওঁ যে ইহঁত মেনুফেকচাৰৰ খবৰটো ল'বলৈ। লোকচানটো হ'ব, আমি গেছটো এনে ধৰক দুমাহমান যায়, কিন্তু এইবাৰ আমাৰ দুমাহ যি মানে আগতে যিমান দিন যায় তাতকৈ বহুত কম গৈছে, কম দিনতে শেষ হৈছে গেছটো। ইমান দামী গেছ যদি দুই নম্বৰী ওলায়, ভিতৰত পানী থাকে, তেতিয়াহ'লে কেনেকৈ চলিব? মানে যোৱা
নমস্কার, মই বৰ্ষাৰণী বিষয়া। এটা ভাল খবৰ লৈ আহিছোঁ। গুৱাহাটী বিহু সন্মিলনীৰ দ্বাৰা আয়োজিত ঐতিহাসিক লতাশিল বিহুতলীত এই বছৰৰ পৰা সংযোজিত হৈছে মৌ কুঁৱৰী আৰু মৌ কোঁৱৰ প্ৰতিযোগিতা। গুৱাহাটী বিহু সন্মিলনী আৰু টাইমেটৰ উদ্যোগত আয়োজন কৰা এই মৌ কুঁৱৰী আৰু মৌ কোঁৱৰ প্ৰতিযোগিতাৰ নিয়মাৱলীসমূহ টাইমেট চেনেলৰ জৰিয়তে সম্প্ৰচাৰিত হৈ আছে। এই প্ৰতিযোগিতাত প্ৰতিযোগীৰ বয়সৰ ঊৰ্ধসীমা 13 বছৰ নিৰ্ধাৰণ কৰা হৈছে। গতিকে কণ কণ নাচনী আৰু বিহুৱাসকলে ৰৈ নাথাকিবা দেই, খৰখেদা কৰা, কিয়নো এই প্ৰতিযোগিতাত যোগদান কৰা অন্তিম তাৰিখ হৈছে 10 এপ্ৰিল। প্ৰথমবাৰলৈ এইবাৰৰ লতাশিলত অনুষ্ঠিত হ'ব মৌ কুঁৱৰী আৰু মৌ কোঁৱৰ প্ৰতিযোগিতা। এই মৌ কুঁৱৰী আৰু মৌ কোঁৱৰ প্ৰতিযোগিতাৰ নিয়মাৱলীসমূহ এনেধৰণৰ। প্ৰতিগৰাকী প্ৰতিযোগীৰ বয়সৰ ঊৰ্ধসীমা 13 বছৰ। মৌ কুঁৱৰীৰ বাবে ঢোল পেঁপা ইত্যাদিৰ লগত বিহু নাচ পৰিৱেশন কৰি ভিডিঅ' প্ৰেৰণ কৰিব লাগিব। মৌ কুঁৱৰী সংগী ঢুলীয়া আৰু পেপুৱীসকল যিকোনো বয়সৰ হ'ব পাৰিব, কিন্তু মৌ কুঁৱৰীগৰাকীৰ বয়স 13 বছৰতকৈ অধিক হ'ব নোৱাৰিব। মৌ কুঁৱৰী বিহুনাম সম্পূৰ্ণ পৰম্পৰাগত হোৱাটো বাঞ্ছনীয়। ভিডিঅ'ৰ মাজৰ পৰা 7গৰাকী প্ৰতিযোগীক বাছনি কৰিব বিচাৰকে। এই 7গৰাকী প্ৰতিযোগীয়ে ঐতিহাসিক লতাশিল বিহু মঞ্চৰ চূড়ান্ত প্ৰতিযোগিতাত অংশ ল'ব পাৰিব আৰু তাৰ মাজৰ পৰা এই বছৰৰ লতাশিলৰ মৌ কুঁৱৰীগৰাকী নিৰ্বাচন কৰা হ'ব। ইয়াৰ উপৰি মৌ কুঁৱৰ ঢোল শিতানৰ বাবে ঢোল বাদনৰ ভিডিঅ' প্ৰেৰণ কৰিব লাগিব। একেদৰে মৌ কুঁৱৰ পেপুৱী প্ৰতিযোগীয়েও পেঁপা বাদনৰ ভিডিঅ' প্ৰেৰণ কৰিব লাগিব। এই ভিডিঅ'ৰ মাজৰ পৰা শ্ৰেষ্ঠ মৌ কুঁৱৰ ঢোল আৰু শ্ৰেষ্ঠ মৌ কুঁৱৰ পেপুৱী নিৰ্বাচন কৰিব বিচাৰকে আৰু দুয়োজনকে লতাশিলৰ বিহু মঞ্চত পৰিৱেশন কৰাৰ সুযোগ দিয়া হ'ব। ইয়াৰ উপৰিও প্ৰচাৰৰ উপযোগী প্ৰতিটো ভিডিঅ' টাইমেটত সম্প্ৰচাৰ হ'ব। ভিডিঅ'সমূহৰ দৈৰ্ঘ্য 3 মিনিটতকৈ অধিক হ'ব নেলাগিব। ভিডিঅ' প্ৰেৰণ কৰিবলগীয়া হোৱাটছএপ নম্বৰটো হৈছে 9853991100। মৌ কুঁৱৰীয়ে লাভ কৰিব নগদ 21,000 টকাৰ পুৰস্কাৰ আৰু বঁটা। মৌ কুঁৱৰ ঢোল আৰু মৌ কুঁৱৰ পেপুৱীলৈ আগবঢ়োৱা হ'ব 11,000 টকাকৈ ধন আৰু বঁটা। যোগদানৰ অন্তিম তাৰিখ 10 এপ্ৰিল 2022। বিচাৰকৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত হ'ব।